তো হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হারসু ব্লগ। তো আজি এতিয়া আমি গৈ আছো সন্ধিয়াকে অলপ ওলাই, আৰু মই লগৰ দুটাৰ আহিছিলোঁ আৰু তাৰপৰা অলপ ওলাই গৈ আছো লগৰ এজনক লগ কৰিব। আৰু এতিয়া আমি গৈ আছো মেলাৰ ওচৰত, লগৰজন ৰখি আছে বুলি কৈছে, তো তাক লগ কৰিব গৈ আছো। এইটো এটা আপডেট ভিডিঅ', আৰু আপডেটটো এইটোৱে যে আজিৰ পৰা মোৰ যিমান মানে মটৰব্লগ আহিব সেইবোৰ এচামিছত হ'ব। আৰু এইটোৰ বিষয়ে মানে মোৰ ফ্ৰেণ্ডছবোৰে মোক ক'লে যে, ডিছকাছ কৰি মোক ক'লে যে তই এচামিছত ব্লগটো বনালে ভাল হ'ব, আৰু সেইবাবে ময়ো মানে সিহঁতৰ লগত ডিছকাছ কৰিলোঁ। আৰু তাৰপিছত মই ভাবিলোঁ যে এতিয়াৰ পৰা মোৰ নেক্সট যিমানবোৰ ভিডিঅ' আহিব তো সকলোবোৰ মোৰ এচামিছতে ব্লগ কৰিম। আৰু এতিয়া গৈ আছোঁ তাক লগ কৰিবলৈ, চাওঁচোন কি হয়। আৰু এইবাৰ ছেটআপটো অলপ চেঞ্জ কৰিছোঁ, তো এইবাৰ এক্সটাৰ্নেল মাইক লগাই লৈছোঁ। আৰু দিনত ওলাইছিলোঁ কিন্তু দিনত ভিডিঅ'বোৰ শ্বুট কৰা নহ'ল। এইটো মেইন মানুহটো, এইটো তো লগৰজনক লগ কৰিলোঁ। আৰু এতিয়া আমি গৈ আছোঁ মহাভৈৰৱ। তো ভাবিছিলোঁ যে ইয়াতে মেলা হৈ আছে ওচৰতে, তাতে গ'লোহেঁতেন, কিন্তু তাত যাবলৈ মানে ভাল লগা নাই এতিয়া। তো সেইকাৰণে এতিয়া আমি গৈ আছোঁ মহাভৈৰৱ, আৰু লগত মোৰ আছে অংকুৰ। দিনত মই বহুত ব্লগ শ্বুট কৰিছিলোঁ কিন্তু এক্সটাৰ্নেল মাইক মই ইউজ কৰিছোঁ আজি। এক্সটাৰ্নেল মাইকটোৱে মোৰ ছাপৰ্ট কৰা নাছিল আৰু গোটেই ভিডিঅ'বোৰ অডিঅ'বিলাক নাহিলে ভিডিঅ'বোৰত, তো মই ডিলিট কৰিব লগা হ'ল। আৰু সেইবাবে এতিয়া মই সন্ধিয়া ওলাইছোঁ, আৰু ওলাইছোঁ যেতিয়া মই ভাবিছোঁ এটা ব্লগ আপলোড দি দিওঁ। আৰু এইটো এটা আপডেট ভিডিঅ' হয়, আগৰ যিবিলাক মোৰ ভিডিঅ' আছিলে তো সকলোবোৰ মোৰ হিন্দীতে আছিলে মটৰ ব্লগবোৰ। আৰু এতিয়াৰ পৰা মই মানে আগলৈ মোৰ মটৰ ব্লগ ভিডিঅ'বিলাক এচামিছত আপলোড কৰিম, আৰু এচামিছতেই সকলোবোৰ মোৰ মটৰ ব্লগ ভিডিঅ' আহিব। গতিকে আপোনালোকে চাব আৰু ভাল লাগিলে ছাপোৰ্ট কৰি যাব। আৰু সেয়াই কথা, দিনটো মোৰ বহুত কাম আছিলে আৰু দিনটো বহুত কামো কৰিলোঁ, আৰু লগতে মই ভিডিঅ'ও বনাইছিলোঁ, ভিডিঅ' শ্বুট কৰিছিলোঁ। গতিকে ভিডিঅ' শ্বুট কৰোঁতে মোৰ প্ৰব্লেম ওলালে, গতিকে মই এতিয়া দিব নোৱাৰিলোঁ আপলোড, আৰু এই তলত যাব নোৱাৰোঁ। তো ইয়াতে ৰখিছিলোঁ অলপ, বহুত দিন ব্লগ দিব পৰা নাই কাৰণ মোৰ সৰু সুৰা এক্সিডেণ্ট এটা হৈছিলে 11 তাৰিখে, নেকি হয় 11 তাৰিখে মোৰ এটা এক্সিডেণ্ট হৈছিলে সৰু সুৰা, তো ডুব চুপ পাইছিলোঁ অলপ, তো সেইকাৰণে অলপ প্ৰব্লেম চলি আছিল। তো মই মানে ভিডিঅ' বনাব পৰা নাই, তো সেইকাৰণে মই ভাবিলোঁ যে আজি ব্লগ এটা দিম। তো দিনত শ্বুট কৰি কেনেও ব্লগটো দিব নোৱাৰিলোঁ, তো সেইকাৰণে এতিয়া মই অলপ ওলাই আহিছোঁ আৰু এতিয়া ব্লগটো সেইকাৰণে শ্বুট কৰি আছোঁ। তো সেইকাৰণে এতিয়া ব্লগটো শ্বুট কৰি আছোঁ, আৰু এইটো মোৰ চেনেলৰ ফাৰ্ষ্ট নাইট ব্লগ। তো এতিয়া টাইম হৈছে 6:44, আৰু চাওঁ কি দেখিবলৈ পাওঁ আজি ব্লগটো। আৰু এয়া খুৰা মুখুৰা ৰাস্তা, চব অফ ৰোড। কি কৰে নিজেও নাযায় আৰু বেলেগকো যাব নিদিয়ে, দেখিছে।
লগটো কৰাই ল'লোঁ আৰু এতিয়া যাম ৰাহুলৰ তাত, ৰাহুলক লগ ধৰিম আৰু অংকুৰ ইয়াতে ৰখিছে, তাক ল'ব লাগিব, সি কিবা ফোন কৰি আছিলে সেইকাৰণে ৰখিছে ইয়াতে। তো ইমান কথা পাতিছে কি অলপ টাইম লাগি গ'ল আৰু এতিয়া আমি গৈ আছোঁ ৰাহুলৰ তাত। তো ৰাহুল ঘৰত আছেনে নাই নাজানো, তাৰ লগতো কিবা অলপ ইম্পৰ্টেণ্টে কথা আছে, তো গৈ আছোঁ তাৰ লগত লগ কৰিবলৈ। আৰু আজি ভাবিলোঁ যে ৰাতিয়ে ব্লগ বনাই চাওঁ যে নাইট ভিউটো কেনেকুৱা হয়। তো এইটো মোৰ চেনেলত ফাৰ্ষ্ট নাইট ব্লগ, এয়া আমাৰ দৰং কলেজৰ ৰোড। তো মানে মোৰ লগৰবিলাকৰ লগত মই ডিছকাছ কৰিছিলোঁ আৰু সিহঁতেও মোক বহুত ক'লে যে এচামিছত ব্লগটো বনা, তো ভাল লাগিব চাই কেনে। তো সেইকাৰণে ময়ো ভাবিলোঁ যে এচামিছতে ব্লগটো বনাই দিওঁ। তো এতিয়াৰ পৰা মোৰ যিমান মটৰ ব্লগ আহিব সকলোবোৰ এচামিছতে হ'ব, তো আপোনালোকে চাব আৰু ভাল লাগিলে ছাপোৰ্ট কৰিব। এয়া মহাভৈৰৱ মন্দিৰ, ৰাতি নাইট ভিউটো চাব পাৰে আপোনালোকে কেনেকুৱা। চাচোন আছে কি নাই। তো ৰাহুল লগ নাপালোঁ ঘৰতে, তো তাক ফোন কৰিলোঁ আৰু এতিয়া আমি গৈ আছোঁ অলপ গণেশ ঘাটৰ পিনে। আৰু এয়া কি কৰি দিলে চাক, গাড়ী গাড়ীৰ মাজত বোকা মানুহ। চাওঁ কি দেখিবলৈ পাওঁ। আৰু সন্ধিয়া টাইমত অলপ ভিৰ হয় আৰু আজি ভিৰ হ'বও পাৰে কাৰণ গৰম দিন, তো সকলো আহেও গৰম দিনত ওলাই। তো এতিয়া আমি গৈ আছোঁ আৰু সৰু সুৰা মোৰ এক্সিডেণ্ট হৈছিল যিহেতু ক'লোৱে আপোনালোকক, 11 তাৰিখে এক্সিডেণ্ট হৈছিল আৰু মই উইথ পিলিয়ান আছিলোঁ আৰু মোৰ লগত আছিল বিকাশ। তো ছাডেনলি এটা টাৰ্ণ আহি গ'ল আৰু টাৰ্ণটোত মই ব্ৰেক মাৰি দিলোঁ আৰু লগতে মোৰ টায়াৰৰ মানে গ্ৰিপ নাছিলে, তো বালিৰ ৰাস্তা আছিল, পুৰা বালি পেলোৱা আছিলে, গতিকে চাকা স্ক্ৰেট হৈ গ'ল। তো তাৰপিছত পৰিলোঁ আৰু চুচৰি গ'লোঁ, তো অলপ দুখ পালোঁ, তো বিকাশে অলপ দুখ পালে। তো এতিয়া বাৰু অলপ ভাল পাইছোঁ আজি, তো সেইকাৰণে আজি ব্লগটো বনাই আছোঁ। আজি টেষ্ট কৰি চাই আছোঁ নাইট ব্লগ কেনেকুৱা হয়, আৰু নাইট ব্লগ যদি ভাল হয় তেতিয়াহ'লে আগলৈও নাইট ব্লগ দেখিবলৈ পাব আপোনালোকে নাইট ৰাইড। তো গাড়ীখন ঠিক কৰা নাই, গাড়ীখন ঠিক কৰিব লাগিব আৰু ইয়াৰ নেক্সট ব্লগত মই আপোনালোকক দেখাই দিম যে গাড়ীখন কি কি ডেমেজ হ'ল। হৈছে অলপ অলপ ডেমেজ, তো এতিয়া ৰাতি ভালকৈ দেখাব নোৱাৰোঁ, গতিকে দিনত যেতিয়া ব্লগ কৰিম তেতিয়া আপোনালোকক নেক্সট ব্লগত হয়তো আপোনালোকে দেখিব পাব আৰু এইবোৰ চব চেঞ্জ কৰিব লাগিব। গতিকে মই আজি ওলাইছোঁহে মানে, তো সেইকাৰণে এইবোৰ চেঞ্জ কৰা হোৱা নাই আৰু লাহে লাহে কৰিম সকলোবোৰ ঠিক ঠাক। এতিয়া আমি ইয়াৰ পৰা চিধা যাব লাগিব, চিধা। তো এয়া আমাৰ কল পাৰ্ক, এতিয়া মানুহ চানুহ নাই, খালী একদম পুৰা। এয়া গণেশ ঘাট। তো গণেশ ঘাট আমি না ঘূৰিবলৈ আহিছিলোঁ এনেই ফুৰিয়ে পাক যাওঁ বুলি, কিন্তু তাতে মানুহ বহুত আছে চাগে, সেইকাৰণে নোসোমালোঁ এতিয়া। তো ভাল নালাগে, অলপ শান্তি পৰিৱেশ হ'লে মই ভাল পাওঁ, তো শান্তি পৰিৱেশত থাকি। তো সেইকাৰণে এতিয়া গৈ আছোঁ পিন্ধি আকৌ ৰিটাৰ্ণ ঘৰৰ ফালেই। তো চাই থাকক ভিডিঅ'টো আগলৈকে। তো এনেই আছিলোঁ ঘৰত আৰু ফ্ৰী আছিলোঁ, চ' মন চন ভাল লগা নাছিলে, ইমান দিন কামতো বিজি আছিলোঁ আৰু ঘূৰা ফুৰা হোৱা নাছিল। তো আজি অলপ ফ্ৰী আছিলোঁ, তো ওলাই আহিলোঁ আৰু এনেই অলপ একপাক চাই গ'লোঁ। তো ভাল লাগে কেতিয়াবা এইপিনে আহি, তো আজি বহুত দিনৰ পিছত আহিছোঁ, তো ভাল লাগিছে বহুত। এই জেগাটোত বহুত ভিৰ হয় কাৰণ এইটো বজাৰ এৰিয়া, মেইন ৰোড। আৰু দিনত যিবোৰ শ্বুট কৰিছিলোঁ তো সেইবোৰতো ভিডিঅ' বনোৱা নহ'লে, আমি মেলাত গৈছিলোঁ তো মীনা বজাৰ আছিলে, তো আপোনালোকে সেইবোৰ ভিডিঅ' চাব পাৰিব। AKS ব্লগ 01 অংকুৰৰ যিটো চেনেল,
তো মই ডেসক্রিপশনত লিংকটো দি দিম, তো আপোনালোকে তাতে চাই ল'ব। সিও শ্বুট কৰিছিলে, তো সেইবোৰ ভিডিও আপোনালোকে তাতে চাব পাৰিব। আজিকালি মানে মহাভৈৰৱৰ এইখিনি জেগা খুব ট্ৰেফিক হয়, আগতে নাছিলে। ইয়াতে যেতিয়াৰ পৰা মানে ডাঙৰ ডাঙৰ শ্বপিং মলবিলাক খুলিলে তেতিয়াৰ পৰা এইপিনে ৰাস্তাটোত বহুত ট্ৰেফিক জাম হৈ যায়। তো এতিয়া এইপিনে অহাটোৱে মানে দিগদাৰ বহুত। তো আজিৰ ভিডিঅ'টো মই আগতেই কৈছোঁ, এইটো এটা আপডেট ভিডিঅ' হয়। তো সেইটোৱে যে আগলৈ মোৰ ব্লগবোৰ এচামিছত আহিব, তো সেইটোৱে এটা আপডেট দিলোঁ। আৰু লগতে মোৰ এক্সিডেণ্ট হৈছিলে যে, তো সেইটো এটা জনাই দিলোঁ আপোনালোকক, কিয় মই ভিডিঅ' দিব পৰা নাছিলোঁ একেদিন। তো আজি ভিডিঅ'টো মই ইমানতে এণ্ড কৰিম। তো এতিয়া আমি ঘৰ যাম আৰু লগ পাই আছোঁ সোনকালেই নেক্সট ব্লগত। তো তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ। সোনকালে লগ পাই আছোঁ এটা নতুন ভিডিঅ'ত। তো বাই বাই গাইজ, টেক কেয়াৰ।